ধাৰাষাৰ বৰষুণৰ ফলত চট্টং নদীয়ে 6 নং ৱাৰ্ডৰ এটা মাথাউৰি ভাঙি নিয়াৰ ফলত শ শ কৃষিভূমি বাৰীয়ে পুতি পেলাইছিল। কিন্তু সেই মাথাউৰি আজিও উন্মুক্ত। ইছা নিউজত কেইবাবাৰো বাতৰি সম্প্ৰচাৰৰ পিছতো বিভাগীয় কোনো লোকৰ এতিয়ালৈকে গা লৰা নাই। তাৰ দৃশ্য মোৰ সহযোগী কেমেৰা পাৰ্চনক দেখাবলৈ অনুৰোধ জনাইছোঁ। ইতিমধ্যে আপোনালোকে পোনে পোনে প্ৰত্যক্ষ কৰিছে যে কিদৰে বৰ্তমান মুক্ত হৈ আছে সেই মাথাউৰিটো। ঈশান নিউজত কেইবাবাৰো বাতৰি সম্প্ৰচাৰ হৈছে, কিন্তু তাৰ পিছতো বিভাগীয় মন্ত্ৰী, বিভাগীয় যিসকল লোক আছে, কিন্তু এই এতিয়ালৈকে তেওঁলোকে কিন্তু কোনো সমাধান এতিয়ালৈকে কৰা নাই। শ শ কৃষিভূমি বৰ্তমান বালিয়ে পুতি পেলাইছে, কৃষক ৰাইজ বৰ্তমান হাহাকাৰৰ এক প্ৰকাৰৰ সৃষ্টি কৰিছে। আৰু মোৰ লগত ইয়াৰে 6 নং ৱাৰ্ডৰ স্থানীয় বাসিন্দা আছে আৰু এগৰাকী মহিলা আছে। মই তেখেতৰ লগত কথা পাতিবলৈ যত্ন কৰিম। কওকচোন বাইদেউ, কি ক'ব? এয়া আজি ধৰক 2-1.5 মাহমান হৈ গ'ল মাথাই ভাগিলে। মাথাই ভাগিলে আজিলৈকে এই আহি আছে, চেনেল আহি আছে, কিন্তু চেনেলৰ বাতৰিহে প্ৰচাৰ কৰি আছে। আজিলৈকে মানে মাথাইটো বন্ধাৰ নামত একো মানে হোৱা নাই ব্যৱস্থা। এতিয়া আমাৰ এয়া ধৰক কাষতে, মাথাই কাষতে আমাৰ 10-12 বিঘা মাটি, আমি এতিয়া ৰুব পৰা নাই। ৰুইছিলোঁ দুবাৰ তিনিবাৰ এই পানীয়ে মাৰি মাৰি পেলাইছে। কিন্তু আমি ভাবোঁ এই নিউজ চেনেলবোৰ আহিলে, ভাবোঁ চেনেলবোৰ আহিব তাৰপাছতে ভাবোঁ মাথাইটো মাৰি মেলি দিব, আমি ৰুব পাৰিম, এনেকৈ আশাত আমি ভাবি থাকোঁ। কিন্তু আজিলৈকে এই আশা হৈ ৰৈ আছে। কিন্তু কৃষিমন্ত্ৰী ডাঙৰীয়াই কয় যে কৃষকৰ কাৰণে বহুত কৰিছোঁ বুলি কয়। কিন্তু আজি এতিয়া আমাৰ কিমানখিনি মাটি নষ্ট হ'ল, কঠীয়া 2-3 বাৰ ৰুলোঁ, কঠীয়া ধৰক পাৰি থোৱা কঠীয়া সেইবোৰ বালিয়ে পুতি পেলালে, ৰোৱা পুতি পেলালে। এতিয়া ধৰক আমাৰ এটা পৰিয়াল আছে, আমি সেই পৰিয়ালবোৰ কেনেকৈ পোহপাল দিম? আমি ধৰক পানী বাঢ়িলে এতিয়া আমি কেনেকৈ কি কৰিম বুলি আমাৰ চকু পানীয়ে মানে ধৰক আমি কি কৰিম কি নকৰিম এতিয়া আমি ভাবি থাকোঁ। এতিয়া ধৰক আমাৰ ইয়াত কোনো নাই নেকি বিভাগীয়? সেই বিভাগীয়বিলাকে অকণমান চকু মেলি চাব লাগে। নাই নাই, আজিলৈকে কোনো বিভাগীয় খবৰ ল'বলৈ অহা নাই। আমি ভাবোঁ মাৰি দিব ৰুম, কিন্তু নাই নাই। আমি ভাবিছোঁ কি গহপুৰত বা এইখন চৰকাৰ কোনো তেনেকৈ ওপৰলা প্ৰতিনিধি নাই নেকি এইবিলাক মেৰামতি কৰিব, নে চৰকাৰ টকা পইচাই নাই নেকি, এইটোৱে ভাবিছোঁ আমি। হয় নিশ্চয়, মই পুনৰবাৰ মোৰ সহযোগী কেমেৰা পাৰ্চনক মই দেখাবলৈ অনুৰোধ জনাইছোঁ। ইতিমধ্যে আপোনালোকে প্ৰত্যক্ষ কৰিছে 6 নং ৱাৰ্ডৰ চট্টং নদীয়ে ভঙা মাথাউৰিৰ ফলত কেনেদৰে শ শ কৃষকৰ যি মাটি কেনেদৰে বৰ্তমান বালিয়ে পুতি পেলাইছে। তেওঁলোকে এতিয়া বৰ্তমান কৃষকসকল হাহাকাৰৰ এক প্ৰকাৰৰ সৃষ্টি কৰিবলগীয়া হৈছে। আৰু কিন্তু এতিয়া বৰ্তমানলৈকে কিন্তু কোনো বিভাগীয় লোক কিন্তু এই স্থানত আহি উপস্থিত হোৱা নাই। আৰু এই বাতৰি কিন্তু ঈশান নিউজত কেইবাবাৰো সম্প্ৰচাৰ হৈছে।